হ্যালো বন্ধুসকল, আপনালোকে ইয়াতে তো চাই আছে, ইয়াতে এজনে কমেন্ট কৰিছে, মোৰ ভয় লাগি আছে, ফার্স্ট আৰু ছেকেণ্ড প্ৰভিজন লিষ্টত নাম আহিছে মোৰ, আৰু ফাইনাল লিষ্টত আহিব নে নাই বাৰু, কিবা প্ৰবলেম হ'ব নেকি জনাবচোন। ইয়াতো এইটো কোনটো বিষয়ত কমেন্ট কৰিছে নিশ্চয় আপোনালোকে গম পাইছে, আৰু সেই কমেণ্টটো মানে যিটো অসমৰ যি বৰ্তমান যি শিক্ষক নিযুক্তি চলি আছে এল পি আৰু ইউ পিৰ, তাতে যেহেতু প্রথম দুটা প্রবজনের মেল লিস্ট ওলাইছে, এটা ফার্স্ট আর সেকেন্ড দুটা প্রবজনের মেল লিস্ট ওলাইছে তাতে, আর যিসকলের প্রথমটো যেটো প্রবজনের মেল লিস্ট ওলালে তাতে যিসকলের নাম আহিলে আর একো অসুবিধা নোলাল, তাতে যেটো রিমার্কস আছে কোনো অসুবিধা নাই। আর তারপর যেটা দ্বিতীয়খন যেটো প্রবজনের মেল লিস্ট ওলাল তাতে বহুতরে তাতে উইথহেল্ড আহিছে, আর উইথহেল্ড অহাসকলের যেহেতু ডকুমেন্ট ভেরিফিকেশন কারণে মাতিছে আর তেওঁলোকৰ ডকুমেন্ট ভেরিফিকেশন হয়ে গৈছে, আর ইয়াতে কিছুমান যেহেতু কেন্ডিডেট পোৱা গ'ল যিবল অসমৰ বাহিৰৰ কেন্ডিডেট, তেখেতসকলে ইয়াতে এপ্লাই কৰিছে। আৰু ইয়াতে মেইন কথাটো যিসকলৰ ফাৰ্ষ্ট যিটো প্ৰবজন মেল লিষ্ট ওলাল তাতে তেওঁলোকৰ কোনো অসুবিধা হোৱা নাই, আৰু ছেকেণ্ড যিটো প্ৰবজন মেল লিষ্ট ওলাল তাতেও কোনো অসুবিধা হোৱা নাই, আৰু এতিয়া আপোনাৰ ফাইনেল যিটো মেল লিষ্ট ওলাব তেখেতসকলৰ একো টেনশ্যন কৰিব নালাগে, যিসকলৰ দুটাতে তেখেতসকলৰ নাম আহিলে মানে একো প্ৰবলেম নোহোৱাকৈ, তো তেওঁলোকৰ টেনশ্যন কৰা কোনো দরকার নাই। তেওঁলোকৰ যিটো ফাইনাল মেল লিষ্ট ওলাব, ফাইনাল যিটো মেল লিষ্ট ওলাব তেওঁলোকে একো টেনশ্যন কৰিব নালাগে, তেওঁলোকৰ 100% যিটো ফাইনাল মেল লিষ্ট আহিব তাতে আহি যাব আপোনালোকৰ নাম। আৰু ইয়াতে যদি আপোনাৰ কোনো অসুবিধাই পোৱা নাই তেনেহ'লে আপোনালোক কিয় ভয় খাইছে? আপোনাৰ যিটো চাৰ্টিফিকেট ডকুমেণ্টছ কোনো ধৰণৰ তাতে গণ্ডগোল পোৱা নাই তেনেহ'লে আপোনাৰ কিয় ভয় খাইছে যে আপোনাৰ যিটো ফাইনাল যিটো লিষ্ট ওলাব তাতে নাম আহিব নে নাই সেইটোক লৈ চিন্তা কৰি আছে? আৰু ইয়াতে যিটো ফাইনাল মেল লিষ্ট ওলাব তাতে যিটো কাট অফ থাকিব অলপ কম যাব, কাৰণ তাৰপৰা কিছুমান কেণ্ডিডেট বাদ পৰিব, তো বাদ পৰাৰ সেই উদ্দেশ্যতো কিছুমান কেণ্ডিডেট আপোনাৰ তাতে নতুনকৈ সোমাব, ফাইনেল লিষ্টৰ কিছুমান কেণ্ডিডেট নতুনকৈ সোমাব। ইয়াতে আপোনাৰ ফাইনাল যিটো লিষ্ট ওলাব মানে যিসকলৰ কোনো প্ৰবলেম নাই ফাইনাল লিষ্টত নাম আহিব 100% চিয়'ৰ, তেওঁলোকে টেনশ্যন কৰাৰ কোনো দৰকাৰ নাই। তো এইখিনি আপোনালোকক জনোৱা আছিলে, ধন্যবাদ।